শ্রীমদ্ভাগবত সাৰ দ্বাদশ স্কন্ধ কলিৰ ধৰ্ম কথন পদ। জয় জয় কৃষ্ণ গুৰু প্ৰণত পালক, ভকত হৃদয় মণি দুষ্টৰয়ন্তক। জয় কৃষ্ণ গুৰু ভকতৰ নৱনিধি, অগুৰু ৰূপে ভকতৰ সাধা সৰ্ব সিদ্ধি। মোৰ নিজ গুৰু প্ৰাণ প্ৰভু কৃষ্ণ গুৰু, তোমাৰ চৰণে শত কৌটি সেৱা কৰোঁ। তুমি সত্য সনাতন নিত্য নিৰঞ্জন, অজগতৰে হৰ্তা কৰ্তা প্ৰভু নাৰায়ণ, অনন্ত বিভূতি প্ৰভু অনন্ত শকতি। যাহাৰ কটাক্ষ মাত্ৰে হৈ সৃষ্টি স্থিতি, হেন কৃষ্ণ গুৰু পাৱে পখিলো শৰণ। মোৰ মনোবাঞ্ছা পূৰ্ণ কৰা নাৰায়ণ, তজু মুখে শুনি আছো ভাগৱত সাৰ। কৰিছো প্ৰয়াস দাসে কৰিবে পয়াৰ, তজু কৃপা বিনে প্ৰভু কাহাৰ শকতি। যাহাৰ বাক্যতে বেদ হুৱে উৎপত্তি, তোমাৰ কৃপাকে আশ কৰি ভগৱান। জয় কৃষ্ণ গুৰু বুলি কৰোঁ ইয়াৰ ভন, শুকত পুচন্ত কথা পৰীক্ষিত ৰাই, কহিও গুৰু মোক কলি ধৰ্ম সই, হুইবে কলি লোক কেনে কহিও বিৱৰি। তোমাৰ প্ৰসাদে গুৰু যেন মতে তৰি,
লোকে বোলে শুনা পৰীক্ষিত মহাসন্ত বৰ্ণাইবু কলিৰ ধৰ্ম যতয়াদি অন্ত বলবীৰ্য সত্য ধৰ্ম নাথাকে কলিত অপবিত্ৰতা দয়া ক্ষমা বুদ্ধি হইবে হত মনুষ্যৰ স্মৃতি শক্তি হ্ৰাস হুয়া যাইব লোকৰ মাজত কভু শান্তি নাথাকিব ধনকে পৰম ধৰ্ম বুলিয়া মানিব ধনৰ নিদানে লোকে কুকৰ্ম কৰিব ব্ৰহ্ম হত্যা কৰি মহা পাপ কয়াৰ জীৱ অধন বলে সিও সমাজত পূজ্য হইব ধন বলে ইতৰেও উচ্চ স্থান পাইব ধন গৰ্বে অন্ধ হুয়া কাকো নিব বাহু বলে ন্যায় ন্যায় কৰিব বিচাৰ অবলিজন হইবে পূজ্য সমস্ত লোকৰ কন্যাগণে কুল ধৰ্ম বিচাৰ এৰিব নিজ অভিৰুচি মতে স্বামী কব ৰিব পুৰুষে এৰিব ভাল মন্দৰ বিচাৰ অস্ত্ৰীৰ নিমিত্তে যত এৰিবে আচাৰ মনে যাক বাঞ্চে তাকে আনিবে কহৰি কুল ধৰ্ম এৰি ৰাখিবে ভাৰ্যা কৰি নাৰী কয়া গত লয়া বেপাৰ কৰিব তাতে মোহ হুয়া লোকে প্ৰশংসা কৰিব নিজ স্বামী এৰি স্ত্ৰীয়ে লৈবে উপপতি
পুৰুষৰ হৈবে সদা পৰস্ত্ৰীত ৰতি ব্ৰাহ্মণেও এৰিবে ক আপোন আচাৰ অকৰিবে কুকৰ্ম নাহি বেদৰ বিচাৰ ব্ৰাহ্মণৰ চিহ্ন মাত্ৰ ধাৰণ কৰিব ধন মানে লোভে সদা লোকত চলিব সাধুৰ বেশক ধৰি মিছাতে ঘূৰিব অব্ৰহ্মচাৰী সন্ন্যাসীবোৰ লিয়াবল কিব নাথাকিবে ব্ৰহ্মচাৰী সন্ন্যাসীৰ গুণ হাতে কমণ্ডলু মাত্ৰ থাকিবে ক চিন ধনৰ বলতে সৰ্ব কাৰ্যে হৈবে জয়ী অভেটি দিলে নাথাকিব ন্যায় বা অন্যায় ভেটিকণ পাইলে তাক ফিৰিয়া নচাইব সত্যত থাকিও সিটো বিফল হৈব নাহি জ্ঞান বুদ্ধি মাত্ৰ বিস্তৰ বলকই তাহাকে পণ্ডিত বুলি লৈব সমস্তই তাক দেখি পণ্ডিতেও মহালজ্জা পাইব প্ৰকৃত পণ্ডিতে কতো মানন পাইব ধন জন যাৰ নাহি ঐশ্বৰ্য বিভূতি অসাধু বুলি কেৱে তাক নিদিয়ে স্বীকৃতি ধন বলে যদি নানা কুকৰ্ম কৰই তথাপি তাহাকে সাধু বুলিবে সবাই বাক্যতে বিবাহ মাত্ৰ কৰিয়া আনিব অজ্ঞাতি কুটুম্বে তাক মাত্ৰ বেঢ়ি খাইব
স্নানে মাত্ৰ দেহ শুদ্ধি হৈবে প্ৰজাৰ নলৈবে কণৰে কভু সংগ যে সাধুৰ হেলা কৰি মহাগুৰু জনো নাদৰিব অতীৰ্থ স্নানে শ্ৰেষ্ঠ বুলি মিছাতে মৰিব অপৰৰ অন্যায় কৰি ধনক ঘটিব আপোন স্বাৰ্থতে মাত্ৰ কৰ্ম কৰিব হৈবে কামাতুৰয়তি কলিলো কজত অলোক মাজে চতুৰালি কৰি ফুৰি বন্ত হৰিত ভকতি কৰি কি ফল পাইব এহি বুলি লোকে নানা কুকৰ্ম কৰিব যিটো জনে শুদ্ধ পথে হৰিক ভজই নানান প্ৰকাৰে তাৰ কৰিব ন্যায় পাখণ্ডয়া চাৰে লোক পৃথিৱী জুৰিব নিজৰ লগতে লোক শান্তি কৰিব দুৰ্জনে লৈবে কৰাজ কৰি নানা কুত অলোভত পৰিয়া ৰাজ্য কৰিবে নষ্ট বিনা দোষে প্ৰজা কপি ৰিবে দুৰাশয় বলে কাঢ়ি নিবে স্ত্ৰী ধন সমস্তই চলে বলে পাপিষ্ঠে লোকক দিবে কষ্ট আপোনাকে মানিবে মহন্ত বিশিষ্ট ৰজাৰ সুখনে প্ৰজা হৈবে কয়তিষ্ঠ অন্য অন্য স্থানে যাইবে যতে কবি শিষ্ট অনাবৃষ্টি দুৰ্ভিক্ষত প্ৰজা হৈবে ক্ষয়ী তাতো কৰ হেতু আৰু ৰাজায়ে ৰই
ক্ষুধা তৃষ্ণা ব্যাধিত হইবে ক প্ৰজানাশ অনুগুচিবে দুচিন্তাম নতয়হৰ নিশ নানা কষ্ট পায়া লোক হইবে কয়ল পায়ু খাদ্যৰ অভাৱে মৰিবে ক ভক্ষী বায়ু বেদবাদ এৰি লোকে কুকৰ্ম কৰিব অবেভিচাৰ কৰি কুল ক্ৰিয়া কয়ে ৰিব অমিছা হিংসা চুৰবৃত্তি লৈবে প্ৰজা চই ক্ষুদ্ৰৰ আচাৰ ধৰিবে ক সমস্ত প্ৰাণীয়ে হুই বেক ক্ষুদ্ৰকাই অহৈবে ক সমস্ত লোক গৃহস্থৰ নৈ ফল ফুল শস্যৰ আকাৰ হ্ৰাস হইবে যত বৃক্ষ চই সমস্তয়ে ক্ষুদ্ৰ হইবে অধৰ্মে গ্ৰাসিবে আহি সমস্ত জগত অনাথাকিবে শান্তি জানা কাহাৰ গৃহত গৰ্ধভৰ ধৰ্ম লৈবে লোক সমস্তই পৰম দুষ্মহ চেষ্টা কৰিবে বাই কৰিবে কয় ধৰ্ম মনে ধৰ্ম বুলি অকৰিবে কলতি ঘটি মহাদুষ্ট কলি সনাতন ধৰ্মৰ হৈবে ক বেভিচাৰ তেবে ভগৱন্ত নিজে হইবে অবতাৰ। জয় কৃষ্ণ।